পাহাড়ৰ বুকু কাটি সমভূমিলৈ পৰিণত কৰিছে কোনে? কোন দিশপুৰীয়াৰ পৃষ্ঠপোষকতা ধ্বংস কৰা হৈছে বৃহৎ পাহাৰীয়া এলেকা? দিশপুৰৰ নিকটৱৰ্তী সোনাপুৰৰ পাতৰকুচিৰ পাহাৰ কাটি তহিলং কৰিছে কোন বনদস্যুৱে? ন মাহ পূৰ্বে প্ৰতিদিন টাইমে ফাইল কৰা অবৈধ পাহাৰ খননৰ পিছত কি ব্যৱস্থা ল'লে অসম চৰকাৰ আৰু বন বিভাগে? বৰষুণৰ পানীত বাগৰি অহা পাহাৰীয়া ৰঙামাটিয়ে কৃত্ৰিম বান আৰু বোকা সদৃশ পৰিৱেশৰ সৃষ্টি কৰে ৰাষ্ট্ৰীয় ঘাইপথত, আৰু এই পাহাৰ খননৰ ফলতেই এতিয়া সেই ৰঙামাটি আহি ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া বোকা সদৃশ পৰিৱেশৰ সৃষ্টি কৰাৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে, দুৰ্ঘটনা সংঘটিত হ'বলৈ ধৰিছে ৰাষ্ট্ৰীয় ঘাইপথসমূহত। কিদৰে পাহাৰ ধ্বংস হৈছে আপোনালোকক তাৰ আন এখন প্ৰতিবেদন এই মুহূৰ্তত দেখুৱাই লওঁ। নৱেম্বৰ 2023, আজিৰ পৰা 9 মাহ বা 10 মাহ পূৰ্বে এই স্থানত আমি বাতৰি পৰিৱেশন কৰিছিলোঁ, দেখুৱাইছিলোঁ আৰু জবাবদিহি কৰিছিলোঁ অসম চৰকাৰক। অসম চৰকাৰৰ বন বিভাগক আমি জবাবদিহি কৰিছিলোঁ যে কি ধৰণৰ পৰ্যায়ত অসমত পাহাৰ খনন কৰা হৈছে, এনেধৰণৰ অবৈধভাৱে পাহাৰ খনন কৰি কি ধৰণৰ প্ৰকল্প, কোনে ইয়াতে নিৰ্মাণ কৰাৰ এক পৰিকল্পনা কৰিছে, সেই বিষয়ে আমি বাতৰি কৰিছিলোঁ। আৰু তাৰপাছত আজি আমি 9 মাহৰ পাছত আহি উপস্থিত হ'লোঁ আৰু পৰিৱেশ এনেধৰণৰ যে যি স্থানত অবৈধভাৱে এনেধৰণৰ পাহাৰ খনন কৰা হৈছে, যথেষ্ট এটা বৃহৎ এলেকা, আৰু এই বৃহৎ এলেকা যি সেউজীয়া পাহাৰ আছিল সেই সেউজীয়া পাহাৰ কাটি ধ্বংস কৰি দিয়া হ'ল। এই ইয়াতে যি ৰঙামাটি, সেই ৰঙামাটি এজাক বৰষুণতেই নেশ্যনেল হাইৱেলৈ আচলতে যি বৰষুণৰ পানী, সেই বৰষুণৰ পানীয়ে ইয়াৰ ৰঙামাটি উটুৱাই লৈ যায়। গতিকে এই ধৰণৰ পৰিৱেশৰ পাছত আচলতে অসম চৰকাৰ বা অসমৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই USTMক দোষাৰোপ কৰা বা মেঘালয়ক দোষাৰোপ কৰাৰ আচলতে কি পৰ্যায়ত বা কি মনোভাৱেৰে তেওঁলোকক আচলতে প্ৰশ্ন কৰিব বিচাৰিছে যে মেঘালয় কিয় পাহাৰ কাটিছে বা USTM কিয় পাহাৰ কাটি নিৰ্মাণ কৰিছে, এনেবোৰ বিষয় বা প্ৰশ্ন তেওঁ উত্থাপন কৰিছে। কিন্তু আজি প্ৰতিদিন টাইমে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন কৰিছোঁ যে অসমৰ যি পাহাৰ, যি অসমৰ পাহাৰীয়া এলেকা, কি আচলতে কিহৰ বাবে এনেধৰণৰ কাটি ধ্বংস কৰা হৈছে বা কি প্ৰকল্প ইয়াতে নিৰ্মাণ কৰিবলৈ এনেধৰণৰ পৰিৱেশৰ সৃষ্টি কৰা হ'ল, সেয়া হৈছে প্ৰতিদিন টাইমৰ মুখ্যমন্ত্ৰীলৈ পোনপটীয়া প্ৰশ্ন। আৰু উত্তৰ কিদৰে দিয়ে মুখ্যমন্ত্ৰীয়ে সেয়া আচলতে পিছৰ সময়ত বা পৰৱৰ্তী সময়ত দেখা যাব, কিন্তু বৰ্তমানৰ আমি পৰিৱেশে দেখুৱাই আছোঁ যে এই যি স্থান, সেই স্থানতেই দেখিব পৰা যায় যে আমি বহু ইয়াতে হাতীৰ খোজ আমি কেমেৰাত আবদ্ধ কৰিছিলোঁ। অৰ্থাৎ এই যি পথ আছে, এই বা এই যি অঞ্চল আছে, এই অঞ্চলতে হাতীয়ে ইয়াতে বিচৰণ কৰে, কিন্তু সেই বিচৰণস্থলী এতিয়া কোনো ধৰণৰ হাতী আহিব পৰা এটা পৰিৱেশ ইয়াত নাই, কিয়নো ইয়াতে যি পাথৰ, সেই পাথৰ ইয়াতে ওলোৱা পৰিলক্ষিত হৈছে। ইয়াৰ ৰঙামাটি বা ইয়াৰ যি বনাঞ্চল, সেই বনাঞ্চল ধ্বংস কৰি পেলোৱা হ'ল, গছ গছনি কাটি পেলোৱা হ'ল, পাহাৰ খনন কৰা হ'ল, যাৰ বাবে হাতীৰ যি বাসস্থান বুলি ক'ব লাগিব যে হাতীৰ যি বিচৰণ কৰা যি স্থলী, সেই স্থলী আচলতে ধ্বংস কৰি পেলোৱা হ'ল, কিয়নো ইয়াত হয়তো কোনোবা বহিৰাগত বা কোনোবা হাতীপতি ধ্বংস কৰি দিয়া হৈছে, মুঠৰ ওপৰত পাহাৰ কাটি খাস্তাং কৰা হৈছে, যাৰ ফল ভুগিব লগা হৈছে এতিয়া সৰ্বসাধাৰণ জনতাই। অনুপনাথ, আপোনাক সেই দৃশ্যাংশসমূহ দেখুওৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ।